কৃষ্ণ নাৰায়ণ কবচ পুৰোহিত হুয়া বিশ্বৰূপ মহামতী সাৱধানে পোছে হেন বাসৱক প্ৰতি নাৰায়ণ কবচ কহিলা বহিতে তাক এবে কহো ৰাজা শুনা একচিতে বিশ্বৰূপ বততি শুনিও হৰি হয় যদি অকস্মাত আখি মিলে মহাভয় হস্তপদ পখালিয়া উত্তৰৰ মুখে কুশ হন্তে আচমন কৰি মহাসুখে মূল মন্ত্ৰে অংগন্যাস কৰন্যাস কৰি হুচি সংযমন হুয়া মাধৱ কস্মৰি নাৰায়ণ কবচ কৰিবে ধাৰণ অনায়াসে হয় বঘূৰ ভয় নিবাৰণ পদ জানো উৰু যুগ উৰ উদৰ হৃদিত উৰস্থলে মুখে শিৰে যথাক্ৰমোদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰঙে নাখ কৰিবে জানা সেহি হব অংগে দ্বাদশ অক্ষৰ মন্ত্ৰ তাতয় অনন্তৰ নাখিবে আঙুলিৰ পূৰ্বে নিৰন্তৰ হৃদি শিৰ কৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত খৰ অক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দিগন্ধন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱ কস্মৰি মূৰ সৰ্ব ৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্ম যুগ ধৰি খৰ্গ সম শংখ গদা বান আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জলে জল জন্তু বৰুণৰ পাশ খন্তে মুকৰা খন্তুক মৎস্যৰূপী ভগৱন্তে স্থলে ৰাখন্তুক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰো কৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মুক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰাম ৰাখন্তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তোক প্ৰভাসত অভিচাৰ মন্ত্ৰ যত অনুপ্ৰমাদত নাৰায়ণে তাত মুক ৰাখন্তু সতত সবতো ৰাখন্তু মুক নৰ কৃপাময় যুগ ভ্ৰষ্ট হন্তে ৰাখন্তোক দত্তাত্ৰেয় কপিলে ৰাখন্তু মুক কৰ্ম বন্ধনত সনত কম কুমাৰে মুক ৰাখন্তু কামত দেৱ হেলনত ৰাখন্তোক হয়গ্ৰীৱ
কৃষ্ণ পূজাত সিদ্ধত নাৰদ সদাশিৱ নৰকত হন্তে ৰাখন তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন তোক ধনন্তৰী ক্ৰোধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখন তুহতত যজ্ঞে ৰাখন তোক মোক লোক কলংকত বলভদ্ৰে ৰাখন তোক দুৰ্ঘট কালত অনন্তে ৰাখন তো মোক হৰ পৰ বিখত ভগৱন্ত ব্যাসে ৰাখন তোক অজ্ঞানত বুদ্ধে ৰাখন তোক পাখণ্ডৰ বিবাদত কলকি ৰাখন তোক কলি মলপাত কত প্ৰভাতত গদা ধৰি ৰাখন তোকে খবে ধনু ধৰি গোবিন্দে ৰাখন তো আখ সংগে পূৰ্বাহ্নে ৰাখন তো শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন তো মধ্য দিনে অপৰাহ্নে মধুৰী পু ধৰি উগ্ৰ ধনু হায়ান্দে মাধৱে মোক ৰাখন তোক পুনু সন্ধ্যা কালে ঋষিকেশে ৰাখন তোক মোক অৰ্ধৰাতি কালে পদ্ম নাভে ৰাখন তোক পাছ ৰাতি ৰাখন তোক শিৱ চলাঞ্চন প্ৰত্যক্ষ কালত খৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাতে ৰাখন তোক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশ্বচৰে প্ৰলয় অগনি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও মূৰ শত্ৰু সেনা যত সুখান বনত বন্দিত হে যেন মত হে কমদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলো কৰি কদয়া ব্ৰজটো অধিক দৃঢ় দেখি হুৱে ভীত যক্ষ ৰাক্ষস আদি যত কৰা সুনিকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মূৰ শত্ৰু গণৰ লগায়ুৰি দি টংক পেট পিশাচক ঘূৰ যক্ষ ৰাক্ষসক চন্দ্ৰনাদ কৰি হবে খেদাও দূৰক শুনি নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু চেদিও আমাৰ হে হত চন্দ্ৰ শ্ৰম প্ৰিয়া মাধৱৰ ঢাকিও ক চক্ষুষয় শত্ৰু কত কৰ গ্ৰহগণ কেতু হন্তে মিলে যিটো ভয় সৰ্প ব্যাঘ ভূতকাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্তৰ কীৰ্তনে পৰে হৃষ্ট নষ্ট মূৰ হৌ কয়েতি ক্ষণে বেদময় গৰুদ্ৰ কৃষ্ণৰ মুখ্য জান
সমস্ত দুখত মুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্ব কহে ভগৱন্তে ৰক্ষা কৰন্তোক মুক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধ বাহন পাৰিষদ গণ আৰু যতে কবাহন মোৰ প্ৰাণ মন বুদ্ধি ইন্দ্ৰিয় গণ যত ইখবক ৰাখি সৰ্বয়াপদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰেখে বহু যেবে আছে স্বৰূপত এহি সত্যে মোৰ যত উপদ্ৰৱ মানে হবে নষ্ট হৌক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিবিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেহি সত্য হব ঈশ্বৰে সদা মুক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দশু দিশ ব্ৰাহ্ময় অভ্যন্তৰে কোনো নৰসিংহ নামে ৰাখা নিৰন্তৰে যাৰ নাদে লোকৰ গুচাইলা হবে ভয় নিজতে যে সবাহাৰতে জকৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব্য নাৰায়ণ কবচ দুৰ্জয় কহিলো তো মাত আকৌ কহি ধৰিও হৰিষে জানিবা অপ্ৰয়াসে দৈত্য কনিষেষে এই কবচক যিটো কৰি আধাৰণ জাক জাক প্ৰতি কৰে চক্ষুৱে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিউজন জানা হবে ভয় মুক্ত হয় ৰাজ ভয় বৰি ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে এক আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যা ইটো ধাৰণা হৰিষি মৰুভূমি মাজে তেহু প্ৰাণ কচাৰিলা বিদ্যাৰ প্ৰভাৱে আছে মুকুতি লভিলা একদিনা চিত্ৰৰথ গন্ধৰ্বৰ পতি অপেচৰা গণসমে ৰথে কৰে গতি কৌশিকৰ অস্থিচয় যত আছে পৰি তাহাৰ ওপৰে থৈলা দিব্য ৰথে চৰি সেহি দুখে পুণ্যক্ষয় ভৈলা সেহি কালে ৰথে সমে অধুমুখে পৰিলা নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে কয় আমাৰ পাছে বালক খিল্য ঋষি সকলে কহিলা বৈষ্ণৱৰ অস্থিৰ ওপৰে তুমি থৈলা আউৰত জুৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজয় সমৰ্থ
এবেহেন কৰা অস্থি ছয় তুলি লোৱা সৰস্বতী জলে নিয়া পুনি লগোৱা এই ৰামে তেবে সেই পুণ্য ইটো পাপ কৰি ক্ষয় এই ৰথে চৰি যায় বা স্বৰ্গৰ নিলয় শুনি চিত্ত ৰথে বাল্য খিল্লৰ বচন হিৰে তুলি লৈলা বৈষ্ণৱৰ শ্ৰীগণ ভক্তি ভাবে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় টান মিলিল মনত ৰাম পাছে স্নান কৰি এহি পবিত্ৰ জলত স্বৰ্গে লৰি গৈলা চৰি দিব্য বিমানত শুক নিগদতি শুনা অভিমনুত নাৰায়ণ কব ওচৰ মহিমায় ভূত যিটো ইটো কব চক শুনে মন যদি বা আদৰ ভাবে কৰয় ধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত সিটো হুয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে হৰি এই মহাবিদ্যাক জানিয়াহু ৰপতি অসুৰ বক জিনি ঘূৰ মৰত তলুই কৰ লক্ষ্মী কভুন জিলা ব্যাহত এ কৃষ্ণৰ কিং কৰে কহে এৰায়ান কাম পাত কষা ৰোক ডাকি বোলাৰা ৰাম কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ কৃষ্ণ